আজি বিশ্ব পৰিৱেশ দিৱস। এই দিৱসৰ সৈতে সংগতি ৰাখি তিনিচুকীয়াৰ বিভিন্ন অঞ্চলত ৰোপণ কৰা হয় গছপুলি। তিনিচুকীয়াৰ বৰহাপজানত সদৌ মৰাণ ছাত্ৰ সন্থাৰ বৰহাপজান আঞ্চলিক সমিতি আৰু বৰহাপজান গোৰ্খা ছাত্ৰ সন্থাই যৌথভাৱে বৰহাপজান 37 নং বাইপাছ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত 5000 গছপুলি ৰোপণ কৰে। আৰু এই মুহূৰ্তত আমি আমাৰ উজনি অসমৰ ব্যুৰ' চিফ বিকাশ মৰাণৰ এক প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াইছোঁ। আজি বিশ্ব পৰিৱেশ দিৱস, আৰু এই বিশ্ব পৰিৱেশ দিৱসক লৈ আজি সমগ্ৰ বিশ্বতে বিভিন্ন স্থানত আজি গছপুলি ৰোৱাকে আৰু কি পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত যথেষ্ট সজাগতা সৃষ্টিৰ কাৰণে সকলো মানৱ জাতিয়ে আজি কাম কৰি আহিছে। আৰু তাৰে এক ব্যতিক্ৰমী হিচাপে উজনি অসমৰ তিনিচুকীয়া জিলাৰ বৰহাপজান নাহৰণি যি বাইপাছ 37 নং ৰাষ্ট্ৰীয় ঘাই পথৰ যি বাইপাছ, সেই বাইপাছ পথত আজি ইতিমধ্যে নতুনকৈ নিৰ্মিত হোৱা পথটোত নাহৰণি আৰু বৰহাপজান এই অঞ্চলৰ যিসকল যুৱক আৰু সদৌ মৰাণ ছাত্ৰ সন্থা আৰু গোৰ্খা ছাত্ৰ সন্থাৰ উদ্যোগত তিনিচুকীয়া জিলাৰ এই বাইপাছত তেওঁলোকে বৃক্ষৰোপণ কৰি তেওঁলোকে এক সুন্দৰ পদক্ষেপ কাৰ্যসূচী গ্ৰহণ কৰিছে। নিজৰ সন্তানক প্ৰকৃতিক ভাল পাবলৈ শিকাওক, আহক আমি সকলোৱে প্ৰকৃতি সুৰক্ষাৰ বাবে কাম কৰোঁ। প্ৰকৃতিৰ ৰম্যভূমিক খনিজ সম্পদৰ অন্বেষণৰ জীৱকুলৰ বিপদ মাতিছে। ছেফ নেচাৰ ছেফ লাইফ, খনিজ সম্পদ অন্বেষণৰ নামত প্ৰকৃতিৰ ওপৰত অত্যাচাৰ নকৰিব। বিভিন্ন এনেধৰণৰ যি তেওঁলোকে শ্লোগান দি আজি এই কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু আমি ভিডিঅ'জনে স্বৰূপে গোটেই দেখুৱাইছে, যিসকল যুৱক তথা সদৌ মৰাণ ছাত্ৰ সন্থাৰ কৰ্মকৰ্তা আৰু গোৰ্খা ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলে বিভিন্ন ধৰণৰ তেওঁলোকে শ্লোগানৰ একো এখন তেওঁলোকে প্লে কাৰ্ড লৈ আৰু লগতে গছপুলি লৈ ইতিমধ্যে তেওঁলোকে এই কাম কৰি আছে। পুৱা ভাগৰ পৰাই তেওঁলোকে আচলতে ইয়াত গছপুলি ৰোপণ চলাই আহিছে। আৰু প্ৰথমে আমি কথা পাতিব বিচাৰিম সদৌ মৰাণ ছাত্ৰ সন্থাৰ উপভাৱতি আছে আমাৰ মাজত দেৱেশ্বৰ মৰাণ, আমি দেৱেশ্বৰ মৰাণৰ সৈতে কথা পাতিম। তেওঁলোকৰ এই সুন্দৰ কাৰ্যসূচী আৰু যি সময়ত বিভিন্ন স্থানত গছ গছনি কাটি ধ্বংসযজ্ঞ আৰম্ভ কৰিছে, সেই মুহূৰ্তত কিন্তু উজনি অসমৰ বিভিন্ন স্থানত যুৱকসকলে নতুনকৈ পদক্ষেপ গ্ৰহণ কৰিছে যাতে সেউজী পৃথিৱী পুনৰ সৃষ্টি হয়, যাতে প্ৰকৃতিক পুনৰ ধৰি ৰাখিব, প্ৰকৃতিৰ যি ভাৰসাম্যৰ ক্ষেত্ৰত যি বায়ু প্ৰদূষণৰ পৰা মুক্ত কৰা আৰু বিভিন্ন যাতে জলবায়ু সুস্থ কৰি ৰাখিব তাৰ কাৰণে গছ গছনিৰ যি ভূমিকা, এই ভূমিকা গুৰুত্বপূৰ্ণ ভূমিকা যাতে অৱলম্বন কৰিব পৰা যায় তাৰ কাৰণে গছ গছনি ৰোৱাৰ ক্ষেত্ৰত তেওঁলোকে এক সুন্দৰ কাৰ্যসূচী গ্ৰহণ কৰিছে। আমি দেৱেশ্বৰ মৰাণৰ সৈতে এই মুহূৰ্তত আপোনাক স্বাগতম জনাইছোঁ। দেৱেশ্বৰ মৰাণ ডাঙৰীয়া, যিহেতু আজি বিশ্ব পৰিৱেশ দিৱস, এই পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি আপোনালোকে সুন্দৰ এক পদক্ষেপ গ্ৰহণ কৰিছে। নতুনকৈ নিৰ্মাণ কৰা বাইপাছত একেবাৰে টকলাই বাইপাছটোত আপোনালোকে গছ গছনিৰে এক সুন্দৰ সেউজীকৰণ কৰি গৈছে। এই মুহূৰ্তত আপুনি আজি কি ক'ব বিচাৰে, যিহেতু বাগজানতো যথেষ্ট প্ৰদূষণ সৃষ্টি হৈছে তেল নিগমন হোৱাৰ পাছত, দিহিংপাটকাইও ইতিমধ্যে মুক্ত খননৰ যি কেন্দ্ৰ চৰকাৰে অনুমতি প্ৰদান কৰিছে, এই ক্ষেত্ৰত আপুনি কি ক'ব আজি? প্ৰথম কথাটো হ'ল আজি বিশ্ব পৰিৱেশ দিৱস 5 জুন, গতিকে সমগ্ৰ পৃথিৱীতে বা সমগ্ৰ দেশতে যিহেতু সকলোৱে একো একোজোপাকৈ গছপুলি ৰুই প্ৰকৃতিৰ ভাৰসাম্যতা ৰক্ষা কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে, ঠিক একেধৰণে মৰাণ ছাত্ৰ সন্থাৰ আৰু গোৰ্খা ছাত্ৰ সন্থাৰ ইয়াৰ বৰহাপজান শাখা সমিতি গোৰ্খা ছাত্ৰ সন্থা, মৰাণ ছাত্ৰ সন্থাৰ ইয়াত 6খনকৈ শাখা সমিতি আৰু বৰহাপজান গোপনীয় আঞ্চলিক সমিতিৰ যি ইয়াত যুৱক তথা সতীৰ্থসকল আছে, আমি সকলোৱে একগোট হৈ এই বৰহাপজান যিটো বাইপাছ নতুনকৈ নিৰ্মাণ হ'ল 37 নং ৰাষ্ট্ৰীয় ঘাইপথ হিচাপে হয়তো চিহ্নিত হৈছে, এই বাইপাছটোত যিহেতু সম্পূৰ্ণ এক মুকলি পৰিৱেশ আছে, অতিথিসকল বা ইয়াত অহা বাতৰুৱাসকলক কোনো কাৰণতে যাতে অসুবিধা নহয়, সেই হেতুকে আমি চিন্তা চৰ্চা কৰি আমি সকলোৱে একগোট হৈ ইয়াত গছপুলি ৰোপণ কৰিবৰ কাৰণে আমি চিন্তা চৰ্চা কৰিলোঁ। আৰু এটা কথা ঠিক আমি ক'ব লাগিব যে আমি দেখিছোঁ যে প্ৰকৃতিৰ ৰম্যভূমিত খনিজ সম্পদৰ অম্বেষণে যুৱকুলৰ যি ভাবুকি কঢ়িয়াই আনিছে সেইটো আমি দেখিবলৈ পাইছোঁ। যোৱা কিছুদিনৰ আগত বাগজানত যি খনন কাৰ্য চলিল আৰু তাৰ পৰা দেখিলোঁ যে কি সেই খনন কাৰ্যৰ পৰাই সেই অঞ্চলটোৰ যুৱকুলৰ যেনেকুৱা ধৰণৰ এক বিনষ্ট হৈ গৈছে, মৃত্যুমুখত পৰিছে, শিশুৰ পৰা আদি কৰি গৰু ছাগলী বা তাৰ যি প্ৰকৃতি সকলো ধ্বংস হৈ গৈছে। গতিকে সেইখিনি ক্ষেত্ৰত আমি অইল ইণ্ডিয়াক আমি ইয়াৰ পৰাই দাবী জনাইছোঁ অতি শীঘ্ৰে সেইখিনি তেওঁলোকে যাতে অতি শীঘ্ৰেই সেইখিনি ৰোধ কৰাৰ ব্যৱস্থা কৰে আৰু অসমৰ খিলঞ্জীয়া তথা থলগিৰি ভূমিপুত্ৰসকলে বসবাস কৰা মাটিত তেওঁলোকে এনেকুৱা ধৰণৰ চতুৰালি কৰি খননৰ নামত তেওঁলোকে অপভ্ৰংশ কৰাটো কিন্তু কোনো কাৰণতে আমি সহ্য নকৰোঁ, এই কথাখিনি স্পষ্টভাৱে আমি ক'বলগীয়া হৈছে। আনফালেদি দিহিংপাটকাই যি অভয়াৰণ্য, তাতো যিহেতু কয়লা খননৰ নামত যেনেধৰণে তাৰ প্ৰাকৃতিক ভাৰসাম্য নষ্ট কৰিবৰ কাৰণে বিচৰা হৈছে, ইয়াক কেন্দ্ৰীয় চৰকাৰক কিন্তু আমি ধিক্কাৰ জনাইছোঁ আৰু অনাগত দিনত তাক প্ৰতিহত কৰিবৰ কাৰণে তেওঁলোকে নিশ্চয় চিন্তা চৰ্চা কৰিব লাগিব। আৰু যেতিয়ালৈকে এইখিনি নকৰে তেতিয়ালৈকে আমি এই যিটো পথ, এই পথটোত কিন্তু